যে দুদিন পূৰ্বে মমতা বেনাৰ্জী এটা কথা কৈছে যে যিসকল মানে ধৰ্ষণকাৰী তেখেতসকলক 7 দিনৰ ভিতৰত ফাঁচি কাষত উলমোৱাটো মানে কিমান দূৰ মানে পাৰিব মানে সেই আইনখনৰ জৰিয়তে চাওক। এই গোটেই আমাৰ ভাৰতত এখন সংবিধান আছে আৰু এটা আইনী প্ৰক্ৰিয়া আছে, কোৰ্টবিলাক আছে, ন্যায়ালয়বিলাক আছে, ন্যায়ালয়ত এটা প্ৰক্ৰিয়াত আছে, এটা এখন আইনেই আছে, প্ৰচিডিউৰেল কোড আছে, BNS NSS আগতে CRPC আছিলে, ক্ৰিমিনেল প্ৰচিডিউৰ কোড, সেইখন এতিয়া NSS হ'ল, এতিয়া নতুন সংশোধন হৈ পেলাই তাত এটা প্ৰক্ৰিয়া দিয়া আছে। মানুহ এটাক দোষী কৰি তাৰ ওপৰত আপোনাৰ সাক্ষীবাদী হ'ব, বিচাৰ হ'ব, তাৰপিছত ৰায় এটা দিয়া হ'ব, এইটো ৰায় ফাঁচীৰ ৰায় হওক যি হওক, কিন্তু মানুহ এটা কোৰ্ট এটাই যেতিয়ালৈকে দোষী সাব্যস্ত নকৰে সেই মানুহজনক মানে কাৰোৰে অধিকাৰ নাই যে মানুহজনক ফাঁচি দিব বা মাৰি দিব। সেইটো এটা আইনী প্ৰক্ৰিয়াৰ আইনী ব্যৱস্থাৰ মাজেদি যাব। হ্যাঁ, সংশোধনী কৰি পেলাই যদি এনেকুৱা ব্যৱস্থা কৰে যে এজন মানুহ ৰেপ কৰিছে, এসপ্তাহৰ ভিতৰত ফাঁচি দিব লাগে, তেতিয়া সেই আইনখন মানি পেলাই তেতিয়া দিব পৰা যাব বা পাব্লিক প্লেছত ফাঁচি দিব লাগে, কিন্তু এইটো আইনগতভাৱে এটা কোৰ্টে দিব লাগিব। সেইটো অকল কোৰ্টৰে এটা অথৰিটি আছে, আইনগতভাৱে এটা ন্যায়ালয়হে পাৰিব। এইটো এটা কোনো ব্যক্তি বিশেষে বা পুলিচে বা প্ৰশাসনে এইটোৰ কোনো অধিকাৰ নাই যে এজন মানুহক ফাঁচি দিব। দোষীৰ ফাঁচিটো আছেই, হয়, তেওঁলোকে কেনেধৰণৰ আইন আনি এইটো পায়, সেইটো চাওক। ষ্টেট লেজিছলেচাৰ মানে ষ্টেটৰ যিবিলাক বিধানসভা আছে, বিধানসভাৰ সেইটো অধিকাৰ আছে যে তেখেতসকলে আইন আনিব পাৰে, আইন আনিব, সেইটো তেখেতসকলৰ অধিকাৰ বা সেইটোৱে তেখেতসকলৰ কাৰ্যসূচীৰ এটা কাম। তেখেতসকলে প্ৰয়োজন আপোনাৰ দৰকাৰ আৰ্জেঞ্চি হিচাপে এখন আইন আনিব পাৰে, আনিব পাৰে, কোনো ডাঙৰ কথা নহয়। কিন্তু আইনখন পিছত কিমানখিনিভাৱে সংবিধানৰ আওতাত আহে বা আওতাত নাহে সেইটো পিছলৈ দেখা যাব। আইনখন আগতে আনকচোন তেখেতসকলে কি মানে এসপ্তাহৰ ভিতৰততো সম্ভৱ নহ'ব ফাঁচি দিয়ে, কাৰণ তাত এটা আইনী প্ৰক্ৰিয়া এটা আছে, এটা মানুহ দোষী সাব্যস্ত হ'ব লাগিব। আকৌ সংবিধানতো এইটো আছে যে আপুনি নিৰ্দোষী মানুহক কোনো ধৰণৰ আপুনি শাস্তি প্ৰদান কৰিব নোৱাৰিব, সেইটো এটা প্ৰভিজন আছে। এইবিলাক চব চাই মেলি হেৰি কৰিব লাগিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।